জয়মালাতে শেষ নহয় কাহিনী। জয়মালাৰ তামিলনাডু অধ্যায়ে উদঙাইছে অসমত দীৰ্ঘদিনে চলি অহা হাতী চিণ্ডিকেটৰ স্পষ্ট ছবিখন। এতিয়াও সক্ৰিয় অসমত বহি ৰাজ্যলৈ অবৈধভাৱে হাতী চালান দিয়া এটা কুখ্যাত চক্ৰ। জয়মালাৰ ঘটনাই পোহৰলৈ আনিছে বহু চাঞ্চল্যকৰ তথ্য। একাংশই বহিৰাজ্যত অসমৰ হাতীৰ দৰদাম কৰি চলাই আহিছে চিণ্ডিকেট। অসমৰ একোটাকৈ হাতী বহিৰাজ্যত বিক্ৰী হয় 20-25 লাখ টকাত। জয়মালাৰ কাহিনীৰ তদন্ত যেন এতিয়া কেঁচুখালুতে ওলাইছে সাপ। কিন্তু এই ঘটনাই বলাব পাৰিবনে বৰ্তমানৰ চৰকাৰখনক, যি সময়ত চৰকাৰৰ বাধাকো নেওচি বছৰ বছৰ ধৰি অবৈধভাৱে হাতী সৰবৰাহ কৰি আহিছে। এনে সময়তে এই অবৈধ ব্যৱসায়ক যেন ৰঙা দলিচা পাৰিবলৈ ওলাইছে খোদ চৰকাৰখনে। সমগ্ৰ ঘটনা আৰু চৰকাৰৰ ভূমিকাৰ সন্দৰ্ভত বিশিষ্ট পৰিৱেশ কৰ্মী তথা প্ৰবীণ সাংবাদিক অপূৰ্ব বল্লভ গোস্বামীয়ে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে এনেদৰে। অসমৰ হাতী বাহিৰৰ ৰাজ্যলৈ নিয়া এই 2008 চনৰ পৰা, এইটো সঁচা কথা ক'বলৈ গ'লে এইটো সম্পূৰ্ণ নীতি বহিৰ্ভূতভাৱে এনেধৰণে হাতী চালান কৰা হৈছিল, বাহিৰলৈ দিয়া হৈছিল। আৰু মন্দিৰৰ নামত বিশেষকৈ দক্ষিণ নাট্যৰ তামিলনাডু, কেৰেলা আদি বিভিন্ন প্ৰান্তত 2008ৰ পৰা সেই সময়ত প্ৰায় 34-34টা হাতী এনেকৈ বিভিন্ন ৰাজ্যলৈ প্ৰেৰণ কৰা হৈছিল। আমাৰ প্ৰশ্ন হৈছে কি, আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি পদক্ষেপ লৈছে সেয়া আমি আদৰণি জনাইছোঁ, যে অসমৰ হাতী মন্দিৰত বিশেষকৈ যি নিৰ্মম অত্যাচাৰ চলালে জয়মালাক, তাক লৈ অসমবাসী সকলোৱে আচলতে মৰ্মাহত হৈছে। যাৰ পৰিস্থিতিত মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰায় এটা সজাগ দল পঠাই পেলাই হাতীটো অনাৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিছে, সেয়া আদৰণি জনাইছোঁ। একে সময়তে 2008 চনৰ পৰা যি 34টা হাতী অসমৰ বাহিৰলৈ লৈ গ'ল, ই সঁচাকৈ এটা নীতি বহিৰ্ভূতভাৱে লৈ গৈছে। আৰু সেই সময়ত যিটো কোৱা হৈছে যে বিষ্ণই নাম ওলাইছে, কিন্তু এই বিষ্ণই বোলাজন তেওঁ দুৰ্নীতিগ্ৰস্ত বিষয়া আছিলে। আমি সেই সময়ত এজন সংবাদকৰ্মী হিচাপে বিষ্ণৰ বিৰুদ্ধে আমি বাতৰি পৰিৱেশন কৰিছিলোঁ, তেওঁ বহু অবৈধ ধন সংগ্ৰহ কৰিছিল, এতিয়া কোৱা বাহিৰত তেনেকুৱা কিবা ছুপাৰ স্পেচিয়েলিটি হস্পিটেল খুলিছে, এনেকুৱা ধৰণৰ কথা ওলাইছে। কিন্তু আমাৰ প্ৰশ্ন হৈছে, চৰকাৰে এই যিটো 2008 চনৰ যিবোৰ অবৈধভাৱে এই কাৰ্যকলাপ চলাইছিল কংগ্ৰেছ চৰকাৰৰ দিনত, সেই সময়ৰ বনমন্ত্ৰীৰ দিনত, গতিকে এইবোৰ আচলতে এটা তদন্ত হ'ব লাগে আমাৰ প্ৰশ্ন। কাৰণ আমি হয় কাৰণ যিহেতু এটা হাতীক যেতিয়া নিৰ্মমভাৱে হত্যা কৰিছে, সমগ্ৰ অসমবাসী এক আৱেগ হৈ আৱেগিক হৈ পৰিছে, পৰিবই। কিন্তু আমাৰ প্ৰশ্ন হৈছে, কেনেধৰণে এই হাতীসমূহ নিবলৈ পালে? গতিকে এইবোৰ আচলতে এটা উপযুক্ত তদন্ত লাগে আমাক, তাৰমানে এইটো নহয় আজি তাত মন্দিৰত ৰাখিছে, তেওঁলোকৰ এটা কিছুমান এটা আৱেগ ইমোশ্যন, এতিয়া কিছু কথা ওলাইছে যে তেওঁলোকে কিবা মাওঁতেহে অত্যাচাৰ কৰিছিলে, এতিয়া হাতীটো ভালকৈ ৰাখিছে, এনেকুৱা ধৰণৰ কথাও এতিয়া ইতিমধ্যে সংবাদ মাধ্যমত প্ৰকাশ পাইছে। আমাৰ প্ৰশ্ন হৈছে, অসমৰ হাতী কি পৰিস্থিতি? কাৰণ এইটো নহয় যে তামিলনাডুতো হাতীৰ অভাৱ হোৱা নাই, তামিলনাডুৰ তেনেকৈ, আৰু এইটো কথা ঠিক, আজি কিছু আদান প্ৰদান থাকে, কিছুমান যেনেকৈ আজি চিৰিয়াখানাত কিবা দুটা জন্তু নিয়ে, দুটা আহে, এইটো সঁচা তেনেকুৱা ধৰণৰ এটা হয় এক্সচেঞ্জ প্ৰক্ৰিয়া। কিন্তু আমাৰ প্ৰশ্ন হৈছে, এনেধৰণে 34টা হাতী আৰু এতিয়াওতো অসমত এনেকুৱা চলি আছে। আজি গোলাঘাট জিলাৰে কথা কওঁ মই, বোকাখাটত এজন লোকে হাতী দৰবাৰ খুলি পেলাই তেওঁৱেই 7-8টা হাতী এনেধৰণে অসমত যিহেতু পাছিং কৰিব নাই, অৰুণাচললৈ লৈ যায়, লৈ গৈ অৰুণাচলত তেনেধৰণে পাছিং কৰে। গতিকে এইবোৰ প্ৰক্ৰিয়া যেতিয়া এনেকৈ ধৰণে চলি আছে, আমাৰ প্ৰশ্ন হৈছে কি, এইবোৰ প্ৰক্ৰিয়া আচলতে চৰকাৰে কঠোৰ হাতেৰে আচলতে এইবোৰ দমন কৰিব লাগিব। কাৰণ এনেধৰণৰ যিবোৰ অবৈধ কাৰ্যকলাপ, আৰু কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ এনেকুৱা এটা তেওঁলোকে এখন হেৰি বিল পাছ কৰিলে যে এইখনৰ মতে মানে হাতীৰ মালিকে ইচ্ছা কৰিলে বাহিৰলৈ পঠাব পাৰে। নে এইটো আচলতে প্ৰক্ৰিয়াটো সহজ কৰি দিছে নি? আগতে আচলতে চিফ ৱাইল্ড লাইফ ৱাৰ্ডেনৰ মানে হেৰি লাগিব, চিফ ৱাইল্ড লাইফ ৱাৰ্ডেনৰ নিৰ্দেশতে হাতী ধৰিব পাৰিব, বা হাতী বাহিৰৰ ৰাজ্যলৈ প্ৰেৰণ কৰিবলৈ হ'লেও ৱাৰ্ডেনৰ কিছু নিৰ্দেশ লাগিব, কাৰণ লাগিব। কিন্তু এতিয়া এনেকুৱা হৈছে, শেহতীয়া যিটো হাতীৰ মানে প্ৰক্ৰিয়া, সৰবৰাহ প্ৰক্ৰিয়া, এইটো কেন্দ্ৰীয় চৰকাৰে আৰু মানে ঠিক হাতীৰ মালিকে ইচ্ছা কৰিলে প্ৰথমে এনেকুৱা ধৰণৰ
এখন তেওঁলোকে লোকসভাত হেৰি বিল উত্থাপন কৰিছে। গতিকে এনেধৰণে যদি হয় তেতিয়া আৰু অসমৰ হাতী গুচি যাব তাৰমানে এনেধৰণে। কাৰণ আমাৰ এটাই প্ৰশ্ন যে অসমৰ যিটো যিসকল যি হাতী আছে সেই হাতীসমূহ আজি কিছুমান নিয়মত গ'ল, কিন্তু তাক অনাটো চৰকাৰৰ দায়িত্ব। কাৰণ 8 চনৰ পৰা যদি চোৱা যায় আজি চাবলৈ গ'লে 22 চন পালেহি, কি পৰিস্থিতি ইমান দিন তাত ৰাখিব লগা হ'ল। আৰু এতিয়াও যে সেই মন্দিৰৰ পৰা তামিলনাডুৰ মন্দিৰৰ পৰা আনিব পাৰিব সিও আচলতে এটা সেইটো সময়ে ক'ব, কিন্তু চৰকাৰে এটা পদক্ষেপ লৈছে, আমি সেই পদক্ষেপক আদৰণি জনাইছোঁ। আৰু এতিয়াও সিদিনা আজি কিছুদিনৰ কথা আমি এইটো বাতৰি পৰিৱেশন কৰিছিলোঁ যে অৰুণাচলৰ নামচাইত প্ৰায় 14টা হাতী 7খন ট্ৰাকত লৈ গৈছিলে। কাৰণ সেই নাম তাত স্থানীয় লোকে ক'ব বিচাৰে যে এই হাতীকেইটা অসমৰ হাতী আছিলে, পাছিঙৰ কাৰণে নামচাইলৈ অনা হৈছিল। পিছত পাছিঘাটত স্থানীয় অৰুণাচল লোকে যেতিয়া গাড়ীখন তেওঁলোকে ধৰিছিলে, তেতিয়া ধৰোঁতে তেওঁলোকে কাগজ পত্ৰ দেখুৱালে যে এনেকুৱা গুজৰাটৰ কিবা মন্দিৰত লৈ যাব। কিন্তু তেতিয়া সেই সময়তে কথা ওলালে যে গুজৰাটত আচলতে আম্বানীৰ যি চিৰিয়াখানা তালৈ নিয়া হ'ব। গতিকে এইধৰণৰ যদি উত্তৰ পূৰ্বাঞ্চলৰ হাতী সৰবৰাহ হৈ থাকে, ই এটা সঁচাকৈ দুৰ্ভাগ্যজনক কথা। মই ভাবোঁ এইটো চৰকাৰে এটা এই 2008 চনৰ পৰা কিমানখিনি হাতী গ'ল, কাৰণ আমি যিটো হিচাপ পাইছোঁ 34টা, আৰু যদি কেনেকৈ অবৈধভাৱে তেনেকৈ লৈ গৈছে, বৈধই হওক অবৈধই হওক, কাৰণ হাতী আচলতে নিয়াটো বন্ধ কৰিব লাগিব। আৰু একে সময়তে বন বিভাগৰ এটা গুৰুত্বপূৰ্ণ দায়িত্ব, কিন্তু আজিৰ তাৰিখত বন বিভাগে সেই দায়িত্ব পালন কৰিছে নাই, মাননীয় মুখ্যমন্ত্ৰীয়ে সেইটো চাওক। কাৰণ আজি গোলাঘাট এখন নামবৰ দৈগুং বন্যপ্ৰাণী অভয়াৰণ্য, এখন হাতীৰ এটা বাসভূমি, ইয়াতে তেওঁলোকে গঁৰাল নিৰ্মাণ কৰিছে। পিছত আমি যিটো জানিছোঁ সেই গঁৰালত হাতী ধৰি তেনেকুৱা ধৰণৰ বাহিৰলৈ চালান কৰা এটা প্ৰক্ৰিয়া তেওঁলোকে লৈছে। কিন্তু এইবোৰতো হ'ব নালাগে, এনেকুৱা ধৰণৰ এটা দুৰ্ভাগ্যজনক। গতিকে অসমৰ বন বিভাগটো যাতে গতিশীল হয়, মই এইটোৱে কওঁ যে যিটো পূৰ্বৰ যিটো আগৰ অৱস্থালৈ বন বিভাগ আহক, বন বিভাগে এই কথাত গুৰুত্ব দিয়ক। আৰু এই যিটো হাতীৰ যিটো বাহিৰলৈ যিটো মানে কৰিছে বিভিন্ন ধৰণৰ বেপাৰী, মই যেনেকৈ কৈছোঁ অসমৰ বিভিন্ন প্ৰান্তত এনেকুৱা ধৰণৰ বেপাৰী আছে, তেওঁলোকে এনেকৈ চোৰাং হাতী সৰবৰাহ হৈ থাকে। গতিকে এইটো আচলতে চৰকাৰে কঠোৰভাৱে আচলতে এইটো বন্ধ কৰিব লাগিব। তেহে মই ভাবোঁ এই যিটো আমি অসমৰ হাতীক লৈ যি গৌৰৱ কৰিব পাৰোঁ যে আমাৰ হাতী, কাৰণ অসমৰ হাতী তেনেধৰণে বাহিৰত নিয়াত এইটো নহয় যায় যে তামিলনাডু কেৰেলাত কি হাতী নাই নেকি, অসমৰ পৰা কি কাৰণে, কাৰণ এইটো কিছু দুৰ্বলতা লৈ বেপাৰী আহি পেলাই এইটোৰ সুযোগ লৈছে। এই সুযোগ চৰকাৰে তৎকালীনভাৱে বন্ধ কৰিব লাগে। নিউজ ডেস্ক, নিলাইফ।